আজি মই আহি আছোঁ বোকাখাটৰ পৰা গোলাঘাটলৈ, অৰ্থাৎ মোৰ ঘৰলৈ। আহি থাকোঁতে গোটেই ৰাস্তাটো ভিডিঅ' কৰা হোৱা নাই আৰু প্ৰায় 2 ঘণ্টামানৰ পিছত মই ঘৰ পালোহি। খুব গৰম আজি, একদম পূৰা মই মিঠাই চিঠাই লৈ ঘৰলৈ আহি আছোঁ। এয়া দেখিছে ৰ'দটো একদম খাওঁ খাওঁ কৰি ওলাইছে আজি, বহুত গৰম। এয়া আমাৰ অকণমানি গাঁওখন আপোনালোকক দেখাই দিছোঁ। আহি পাই ঘৰত মই মোৰ ফেভৰেট পায়স আৰু মায়ে কৰি দিয়া চাহকাপ ধুনীয়াকৈ খাই ল'লোঁ। আজি আপোনালোকক এটা বস্তু দেখুৱাম। বস্তুটো দেখিলে বাৰু আপোনালোকে চিনিয়ে পাব। এইটোক আমি চৰিফা কঁঠাল বুলি কওঁ। ই কেঞ্চাৰ ৰোগৰ পৰা আদি কৰি বহুতো বেমাৰৰ বাবে এটা বৰ দৰকাৰী ফল। এইটো এটা দেখিছেনে, সৰু, বৰ ধুনীয়াকৈ লাগি আছে। ডাঙৰ হ'লে দেখুৱাম বাৰু। এয়া আকৌ আমাৰ মৰমৰ মধুৰিজোপা, ইমান ধুনীয়াকৈ লাগিছে। বাৰু আজিলৈ বাই। আমাৰ সন্ধিয়াটো আৰম্ভ কৰোঁ এটি আনাৰসৰ পৰাই।